Taj. Good morning. Welcome back to toimoitales birthday vlog part 2. Hello. Ki ase apnar mukhagat? GoPro to agat ki ase? Ki jane tu? Thoru parna ki boga boga. Taj bhabla. Ale ka photo tole boga lagbo na. মই মোৰ ইউটিউবৰ ভিডিওটো আগবহুৱা আগতে আপোনালোকৰ লগত এটা বেলেগ এটা ভিডিও শ্বেয়াৰ কৰিব খুজিছোঁ এণ্ড দেখি চাগে গম পালে মোৰ কাৰণে এইটো একদম মানে কি ক'ম একো শব্দ নাইকিয়া ৰাতি জাষ্ট ফোনটো উঠাইছোঁ এণ্ড কিমান মিলাকৈ সবতছে প্ৰথম উইছ মই এইটোৱে পাইছোঁ এণ্ড বাৰ্থডেটো চাগে ক'বলৈ গ'লে চকু পানী দি ষ্টাৰ্ট হৈছে থেংক ইউ চ' মাছ ৰোদালী বুলি লখিমপুৰৰ ছোৱালী এজনী বহুত মৰম লগা ছোৱালী তাই এটা ফাউণ্ডেশ্যন আছে একচুৱেলি এন জি অ' এটা আছে আমি আপোনাৰ বাবে তাই ফাউণ্ডেশ্যনটোৰ লগত লগ কৰি তাই এইটো কাম কৰিছে এণ্ড থেংক ইউ চ' মাছ ৰোদালী মই ইয়াত ফোনত কথা পাতি আছোঁ আৰু মুখৰ আগত এই দুটাক চক কাপোৰৰ কাৰণে কাজিয়া লাগি আছে ইটোৱে কৈছে মই সেইটো পিন্ধিম ইটোৱে কৈছে নহয় কাজিয়া আকৌ ইটো ইটো কাৰণে লাগিছে দেই ইটোৱে কৈছে আপুনি পিন্ধো এইটো পিন্ধক সি কৈছে নহয় তুমি পিন্ধা ইটছ তাজ ভিউ ৰুম বেবে হেল্ল' ৱেলকাম বেক টু টয় বয় টেলছ আৰু আজি আছো ক'ত আমি আগ্ৰা নেকি জেগাটোৰ নাম একেবাৰে তাজ ভিউ লৈ পেলাই আছিলো এতিয়া আৰু টিকেট কিন্তু নাপায় তো অনলাইন টিকেট কৰি আহিব যদি তাজমহল চাবলৈ আহিছে আমি পালোহি কি খালি তাজমহলত বাদ দিয়া শুই থাকা তোমালোক চব দুনিয়াখন একো ইমান খাচ চেঞ্জ হোৱা নাই মানে ঐ ৰিয়েলি আহিছে বিহু বিহু লাগিছে না বাপৰে ইমান অসমীয়া মানুহ লগ পাইছে নহয় এই 3 নম্বৰ এয়া কিন্তু গাৰ্ড প্ৰথমতে যোনগৰাকীয়ে মোক চেক কৰিছে তেখেত লখিমপুৰৰ তাৰপিছত নগাঁও তাৰপিছত তেজপুৰৰ গোটেই অসম আজি তাজমহল চাবই আছে নিচিনা লাগিছে অসমত থকা নিচিনাই লাগিছে চাই ক'বলৈ গ'লে অ' এইপিনে যমুনা ৰিভাৰ তুমি এটা বস্তু জানানে মানে মই ৰঙো হ'ব পাৰোঁ দেই কাৰণ কেইদিনমানৰ আগত মই ভিডিঅ'ত চোৱা মনত আছে কেইবছৰমানৰ আগত একচুৱেলি তো এইটোতো যমুনা ৰিভাৰ হয় কিনাৰত ইমান ডাঙৰ এটা বিল্ডিং তো অবভিয়াছলি পানী সেইটো কাৰণে ভয়ো চাগে কৰিছিলে কি কেতিয়াবা এনেকৈ হেৰি হৈ যাব ৰিভাৰ হয় যিহেতু তো কি কৰিছিলে কোৱাচোন এইটো বনোৱা সময়ত মই গম পাওঁ মই চাইছিলোঁ ইয়াত তাজমহলৰ সেই সমানে আৰু তললৈকে খুদি দিছিলে এটা পুৰা ৱেল ডাঙৰ হেৰি বনাইছিলে গোটেই পষ্ট হেৰি কৰিছিলে বহিম দিয়া আৰু এটা ইয়াৰ ফেক্ট এটা আছে হেৰি এই যে খুটাকেইটা যে আছে ন এইকেইটা বহুত এটা ইলিউজন ক্ৰিয়েট কৰে আপোনাক জানে এইটো ষ্ট্ৰেট নহয় এনেকৈ বেকা হয় বাহিৰলৈ চ' এটাতো মানে হেৰিও আছে যে মেইন ৰিজনটো কি আছিলে জানে ইয়াৰ যেতিয়া কেতিয়াবা বোলে কেতিয়াবা বোলে পৰিব লগা হয় বোলে ভূমিকম্প চূমিকম্প হওক বা ইউন কিবা যদি ডিষ্টাৰ্ব হেৰি হয় তো খুটাকেইটা ভিতৰলৈ নহয় বাহিৰলৈ পৰিব তাৰ কাৰণে খুটাকেইটা অকণমান শ্লাইটলি টিল্টেড আছে টিল্টেড নে টিল্টেড বুলি কয় বা শুনা টিল্টেড আগতে মই মঞ্জুৰীৰ কথাটোৱে কৈছিলোঁ আগতে কামাখ্যা চামাখ্যা হ'ল যে ইমান ভয় লাগে বান্দৰ দেখিলে মই নাযাওঁ মানে কান্দি কান্দি দুখত থকা নাই দুখত যেনেকে হেৰি আছিলে একদম মই চিনেমাটোগ্ৰাফী শ্বট কেইটামান নহয় এনেকে নহয় হিৰো টাইপ হিৰো আছে তেৰে নাম হমনে কিয়া
अब ऐसा कर कर रहे भैया काम कर रहे हैं जो पहले शाहजहां ने किया तो अभी आप कर रहे हैं क्या टेंपरिंग कर रहे हैं क्या कर रहे हैं रिपेयर कर रहे हैं कहां लगाएंगे वाला ग्रुपिंग में अच्छा ये नया लग रहा है क्या अच्छा वो ऊपर जो यहां से नया लग रहे थे अच्छा कितने दिन लगेंगे ये पूरा कितने दिन लगेंगे ना साल लग चलते रहते एनी टाइम अच्छा अच्छा बताइए ये ओरिजिनल है क्या पत्थर पूरा साढ़े चार सौ साल हम लोग का भी काम ऐसा ही है घर वगैरह सजाना अच्छा लगता है पूरा ओरिजिनल पीस ये भी ओरिजिनल पीस है क्या हिस्ट्री हाथ लो ना हाथ शुभ पाला ओरिजिनल पीस মানুহ চক বাপরে সব এরকম এটা জমা হয়েছে দেখুন আগ্রার ফেমাস হয় পেঠা তো আপনাদের যদি কেতিয়াবা আগ্রা যাওয়া হয় প্লিজ পেঠা ট্রাই করব মই যে এগালমান আনিছো এবার বহুত ফেভারিট হয় লগতে কিবা সৰু গিফট এটাও ললো বৰ ঘৰলৈ আৰু আমাৰ গুৱাহাটীলৈ এনেকৈ আগৰবাতি এনেকৈ ধূপ কেণ্ডেলছ লগাব পাৰে এইটো হেনো কালাৰ চেঞ্জ হৈ যায় পানী অলপ দিলে চাওকচোন মই বাৰু ইমান বেলেগ নেদেখিলোঁ কিন্তু মোৰ আৰ্টটো বহুত ভাল লাগিলে চ' সেইকাৰণে এনেকুৱা দুডাল ল'লোঁ এটা বুক দিলোঁ দিল্লীত আৰু এটা আমি আনিলোঁ ওলালোঁ আমি তাজৰ পৰা ছেকেণ্ড এতিয়া কাম হৈছে আমাৰ ব্ৰেকফাষ্ট ৰাতিপুৱাৰ পৰা একো খোৱা নাই এতিয়া ত' কালি আহোঁতে আমি দেখি আহিছিলোঁ মেকডনাল্ডছ চ' অভিয়াছলি যোনে মোক চাই আগৰ পৰা গম পায় মেকডিৰ কাৰণে কি মৰম মোৰ ভাগৰ বাৰ্থডে দিনাখন মেকডিৰ পৰাই কৰিম মই ষ্টাৰ্টিং মোৰ পেট পূজা মেক কেক এটা খাম ফ্ৰেঞ্চ ফ্ৰাই খাম আৰু এটা ক'ল্ড ড্ৰিংক খাম আকৌ মেক কেক এটা পেক কৰিম ৰাস্তাত খাম বাৰ্গাৰ কিঙো আহিলে ইটো আহিলে এইটো মেকডি কেলৈ নাই আমাৰ গুৱাহাটী মেকডি যদি আহি যায় ন বাছ তাত যে আপোনালোকে সপ্তাহত মোক এটলিষ্ট তিনি চাৰিবাৰমান তাতে কৰি থকা পাব ইমান ভাল লাগে মেক কেক একো ভাল নালাগে চাবই মেকডি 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 জিন্দাবাদ মেকডি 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 বাছ মেকডি লেটছ গ' আইঅ মেক কেক গ' মেকডনাল্ডছ খালো হৈ গ'ল এতিয়া পেঠা ল'ব ৰৈছো ইয়াত আগ্ৰাৰ ফেমাছ পেঠা আপোনালোকে খাই যায় চাগে যদি আপোনালোকে ট্ৰেইন ৱেইনত আহে তো পায়ে পিনে তো নাই কোৱা যদি এইটো কিবা কিবা ভেজিটি কোনটো কিহেদি বনায় এইটো জাতিলাও নে কিবা এটা দি বনায় ন
So yes, এতিয়া গৈ আছো আকৌ ঘুৰি দিল্লী দাদাহঁতৰ ঘৰলে ৰাতি ৰাত ডিনাৰ আছে এণ্ড কাইলৈ এট লাষ্ট ফাইনেলি আমি ঘুৰি গৈ আছো আৰু এবাৰ ফাৰ্ষ্ট টাইম লাইক মই নৰ্মেলি আছো কিয় ঘুৰি গৈ আছো কাৰণ ৱেডাৰটোৰ কাৰণে আৰু তাত সবে ফোন কৰি কৈ আছে যে ঠাণ্ডা বুলি চ' সেইকাৰণে তাত যাবলৈ এতিয়া মন হৈছে আৰু ঠাণ্ডা দিন বেষ্ট হয় গৰম দিন বকৱাস এইখন যিখন লোৱা আছিলে জুম কাৰৰ পৰা ছটালৈকে লোৱা আছিলে ছটালৈকে লোৱা আছিলে এতিয়া বাজিছে দুটা আৰু আমি বাৰ্গাৰটোৱে খোৱা তো আৰু মোৰ ভাগৰ লাইক কি ক'ম আৰু এইটো মানে মুখ আগত গৈ ঘূৰি আহিছো বন্ধ ৰমজানৰ কাৰণে চাৰিটা বজাৰ পৰা খুলিব খাবলে সাতটা বজাৰ পৰা দিব আজি আমাৰ বাৰ্থডে বলকে হম খাইগে দবাকে আগতে তো খাইলো না আগতে জি দিয়া ডিজাইন কি দামৰ হরমোন ইজ নট সো হ্যাপি বিরিয়ানি তো বেয়া মোৰ কাৰণে তো মই মানুহ তুমি বনোৱা বিৰিয়ানীটোৱে বেষ্ট হয় ছেকেণ্ড ফিনিটো ট্ৰাই কৰোঁ চৰি বাবা মোৰ তোমালৈ বেছি বেয়া লাগিছে মোৰ কাৰণেতো এনেও মানে বিৰিয়ানী তোমাৰ হাতৰে বেষ্ট হয় খানাটো একদম ভাল নাপাল দেই মানে ইমান অল্ড দিল্লীতে জেগাত সেই বিরিয়ানি যে সেই কুসুম কুড়িয়াতে দিয়ে মাথাটো বস্তু হয়ে গেছে অকল চাউল কুপাত কালার লগাই দিছে সঁচাকে চাউল হ্যাঁ সামুস কালার আমি লাগি আল জোহার নাকি আল জোহার বাবা করিম স্যার জাস্ট কিনার কোন কুমাবো রে কুমাবো রে মানে অবশ্যই আহিলে তো করিম স্যার কুমাবো তো করিম স্যার এটা কথা আছে রমজান মাহত বন্ধ থাকে মানে একবেলা বিরিয়ানি খাওয়া তো ভুলতে নহব আইও কি পাক পাক রাস্তা ও প্রভু ঈশ্বর ফলাইছে খেতে চকু ইয়াত একেবাৰে একদম হেৰি হৈ আছে মানে আৰু এটা যদি ৰাস্তা অকণমান ইপিনে পাপিলে যিখন চিঞৰ ষ্টাৰ্ট কৰে ইমান জনে বাৰ্থডে নহ'লে মোক শুনাইছে মানে মনে মন থাকা ঈশ্বৰ মই যে নোৱাৰিম দে ক'ত কি কৈ আছে একো পাতা পোৱা নাই আইঅ আহি পালোহি দে মোৰ যে কেনেকুৱা টোপনি হৈছে ৰাস্তা কৈ থাকোঁতে মোৰ যে টোপনি এনেকৈ গ'ল মই এনেকুৱা ভয় খাইছোঁ ন ইয়াও যে টোপনি যে হ'লে বোলো আৰু অতটো মুখতে লাগে ন অৱস্থা বম বেয়া হৈ আছে দেই আবেলি ওচৰতে বৌহঁতৰ ঘৰৰ ওচৰতে বাঞ্জাৰা মাৰ্কেট এখন লাগে তালৈকে ওলাই গ'লোঁ আৰু আমি দুটাই গৈ পেলাই আমাৰ ডিনাৰ ডেট এটা কৰিলোগৈ ডিনাৰ ডেট নহয় একজেক্টলি ইভিনিং আৰু ডেট এটা আৰু গণ্ডিকা জুচ বুলি কয় ইয়াছ গণ্ডিকা জুচ আৰু এনেই মেগী চেগী অলপ খালোঁ মজা লাগিলে এন এয়া কৰি আছোঁ আমি পেকিং কাইলৈ যাব লাগিব ঘূৰি বেয়াও লাগিছে কিবাও লাগিছে গামোচা উলিয়াইছোঁ দাদা বৌক আৰু ভাইটিক দিম বুলি পোৱালিটোক তোমাক
তলত নহয় ওপৰ সকলোলে বিহুৰ বহুত বহুত শুভেচ্ছা থাকিলে। নতুন বছৰ আমাৰ এতিয়া ষ্টাৰ্ট হৈছে, সকলোৰে যেন বহুত বেছি ভাল হওক নতুন বছৰটো। এণ্ড হেপী বিহু, হেপী বিহু, হেপী বিহু, হেপী বিহু।